নমস্কার, আজি 24 ডিসেম্বর পুৱাই ৰাজ্যৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও খবৰ যুগুত হৈছে। প্ৰত্যেকটো খবৰ জনাম। প্ৰথম খবৰটো, ৰাজ্যৰ লাখ লাখ লোকলৈ ৰেচন কাৰ্ড, কিষাণ সন্মান নিধি যোজনাৰ পৰা আৰম্ভ কৰি বিভিন্ন হিতাধিকাৰীলৈ মুখ্যমন্ত্ৰী কেইবাটাও ডাঙৰ ডাঙৰ ঘোষণা কৰিছে। এই মুহূৰ্তত PM কিষাণৰ গৃহহীন লোকক গৃহ দিয়াৰ, গৃহ নিৰ্মাণৰ বাবে ঘৰ আঁচনিৰ পৰা আৰম্ভ কৰি ইতিমধ্যে 700 টকাতে গেছ চিলিণ্ডাৰ পৰা আৰম্ভ কৰি 12 টকাৰ বীমাত 2 লাখ টকা চৰকাৰে প্ৰদান কৰিব বেংক একাউণ্টত, কেইবাটাও ধাৰাবাহিক ঘোষণা কৰিছে। ৰাজ্যবাসীলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কেইবাটাও ডাঙৰ ঘোষণা আহ্বান এই মুহূৰ্তত। প্ৰথমটো ঘোষণা কৰিছে হিমন্ত বিশ্ব শৰ্মাই, PM কিষাণৰ পৰা আৰম্ভ কৰি উজ্বলা চিলিণ্ডাৰলৈকে বিশেষ ঘোষণা হিমন্ত বিশ্ব শৰ্মাৰ এই মুহূৰ্তত ৰাজ্যবাসীৰ বাবে। ধাৰাবাহিক 10ৰ পৰা 12টা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী। আজি প্ৰথমতে জনাইছোঁ এইকেইটা খবৰ। আৰু ইয়াত উল্লেখ কৰিছে যে 700 টকাৰে লাভ কৰিব গেছ চিলিণ্ডাৰ, প্ৰথমটো ডাঙৰ সিদ্ধান্ত হিমন্ত চৰকাৰৰ কেবিনেটৰ। ইয়াৰ বাবে উজ্বলা আঁচনিৰ নাম অন্তৰ্ভুক্তকৰণ কৰিব কৰাৰ আহ্বান মুখ্যমন্ত্ৰীৰ। লগতে কৃষক সন্মান নিধিৰ বাবে নতুন কৃষকৰ আবেদন কৰাৰ আহ্বান জনাইছে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। নতুনকৈ 12 লাখ কৃষকে লাভ কৰিব এই কৃষক সন্মান নিধিৰ আঁচনি। ইয়াৰ বাবে কৃষকক আবেদন কৰাৰ আহ্বান জনাইছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই। বিকশিত ভাৰত সংকল্প যাত্ৰাত কৃষকে কৰিব জিলাই জিলাই আবেদন। বছৰত 6000কৈ পাব কৃষকে ধন, বছৰত 6000 টকাকৈ লাভ কৰিব ধনৰাশি। আৰু 12 টকাত আন এটা ঘোষণা কৰিছে এই মুহূৰ্তত, 12 টকাত বীমা কৰি 2 লাখ টকা আপুনি লাভ কৰিব চৰকাৰৰ ফালৰ পৰা। এই মুহূৰ্তত আন এটা ডাঙৰ ঘোষণা কৰিছে। লগতে দুৰ্ঘটনা হ'লে লগে লগে 2 লাখ টকা প্ৰদান কৰিব চৰকাৰে। আৰু ইয়াৰ বাবে এই যাত্ৰা কৰিব পাৰিব আবেদন, এটা ডাঙৰ সিদ্ধান্ত। লগতে 4 লাখ টকা পৰ্যন্ত উপাৰ্জন হোৱা ব্যক্তিয়ে লাভ কৰিব ৰেচন কাৰ্ড। ৰেচন কাৰ্ডক লৈ হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটে আন এটা সিদ্ধান্ত গ্ৰহণ কৰিছে। 4 লাখ টকা যদি আপুনি বছৰত ইনকাম কৰে তেনেহ'লে আপুনি লাভ কৰিব ৰেচন কাৰ্ড। আৰু নতুনকৈ লাখ লাখ লোকক দিয়া হ'ব ৰেচন কাৰ্ড। আৰু লগতে দিয়া হ'ব 5 লাখ টকাৰ চিকিৎসা ব্যৱস্থা। নতুন ৰেচন কাৰ্ডৰ বাবেও বিকশিত ভাৰত সংকল্প যাত্ৰাত কৰিব পাৰিব আপুনি আবেদন। এতিয়া আপুনি ৰেচন কাৰ্ডৰ আবেদন কৰক। ঘৰ নোপোৱা লোকেও এই যাত্ৰাৰ সময়ত কৰিব পাৰিব আপোনাৰ। আপোনাক চৰকাৰে বিনামূলীয়া ঘৰ দিব। বানপানীৰ পূৰ্বে কৃষকক প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাৰ অধীনত খেতি বীমা কৰাৰ আহ্বান জনাইছে। বানপানীৰ পিছত কৃষকে লাভ কৰিব ক্ষতি হোৱা খেতিৰ বীমাকৃত ধনৰাশি। প্ৰতিটো সমষ্টিয়ে সমষ্টিয়ে যাব বিকশিত ভাৰত সংকল্প যাত্ৰা। এই যাত্ৰাৰ সময়তে ৰেচন কাৰ্ডৰ পৰা আৰম্ভ কৰি ফচল যোজনাৰ পৰা আৰম্ভ কৰি কৃষক বীমা, ঘৰ নিৰ্মাণৰ পৰা আৰম্ভ কৰি ৰেচন কাৰ্ডৰ পৰা আৰম্ভ কৰি কেইবাটাও ডাঙৰ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। পাছৰ খবৰ, ইতিমধ্যে 2 ৰাজ্যৰ বাদে ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যত দেখিবলৈ পোৱা গৈছে এতিয়া BJPৰ খহনীয়া। তাৰ মাজতে আন এটা খবৰ আহিছে, এটা ব্ৰেক ব্ৰেকিং নিউজ, কিয়নো BJPত পুনৰ খহনীয়া হৈছিল। আৰু 2 ৰাজ্যতে BJPয়ে চৰকাৰ গঠন কৰিছে, বাকী সকলোতে এতিয়া কংগ্ৰেছৰ আৰু ইণ্ডিয়া গঠবন্ধনৰ দপদপনি চলিছে। দক্ষিণ ভাৰতে ইতিমধ্যে BJPক সহ্য নকৰে, BJPক উলিয়াই পঠিয়াইছে। আৰু ইতিমধ্যে 2ৰাজ্যত জয় হ'লে যে লোকসভা নিৰ্বাচনত জয় হ'ব এই কথা নহয়। আগন্তুক 2024ত লোকসভা নিৰ্বাচনত কংগ্ৰেছ আৰু ইণ্ডিয়া গঠবন্ধনৰ চৰকাৰ গঠন হ'ব আৰু ৰাহুল গান্ধী প্ৰধানমন্ত্ৰী হোৱাটো স্পষ্ট বুলি কৰি দিছে কৃষক নেতা তথা ৰাজ্য দলৰ সভাপতি অখিল গগৈ, বিধায়ক অখিল গগৈয়ে। আৰু অখিল গগৈয়ে কৈছে যে দক্ষিণ ভাৰতৰ পৰা জিৰ' হৈছে BJP, সম্পূৰ্ণৰূপে উলিয়াই দিয়া হৈছে BJP দলক, BJPক উলিয়াই পঠিয়ালে বুলি উল্লেখ কৰিছে বিধায়ক অখিল গগৈ। পাছৰ খবৰ, আন এটা বৃহৎ ডাঙৰ খবৰ, চৰকাৰী কৰ্মচাৰীসকলৰ 18 মাহৰ DA এৰিয়াৰ বাবে এক ডাঙৰ খবৰ আহিছে। বেংকত সোমাব মোটা অংকৰ ধন চৰকাৰী চাকৰিয়ালৰ। শীঘ্ৰে ইতিমধ্যে কৰ্মচাৰীসকলৰ এটা ডাঙৰ সকাহ দিবলৈ গৈ আছে চৰকাৰে। 18 মাহ ধৰি বাকী থকা কৰ্মচাৰীসকলৰ DA ৰ ওপৰত ডাঙৰ এক সিদ্ধান্ত গ্ৰহণ কৰিছে নৱবৰ্ষত। নতুন বছৰ এক ভাল খবৰ। খবৰ অনুসৰি কেবিনেট বৈঠকত এক ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু চৰকাৰী কৰ্মচাৰীসকলৰ দৰমহা বৃদ্ধি হ'ব। লগতে কৰ্মচাৰীসকলৰ ন্যূনতম মৌলিক দৰমহা 18,000 টকাৰ পৰিৱৰ্তে 26,000 টকা হ'ব বুলি সূত্ৰ খবৰ আমাৰ হাতত আহি পৰিছে। লাখ লাখ চৰকাৰী চাকৰিয়াললৈ এটা বহুতেই ভাল খবৰ। পাছৰ খবৰ, আন এটা বহুতেই ডাঙৰ খবৰ, কিয়নো বৰষুণ ঘন কুঁৱলে স্থানি ধৰিব অসম। আজিৰ পৰা প্ৰচণ্ড বৰষুণ হ'ব সমগ্ৰ অসমত। বৰষুণ ঘন কুঁৱলীয়ে চানি ধৰিব সমগ্ৰ অসমক আজিৰে পৰা, এটা অতি সতৰ্কবাণী ভাৰতীয় বতৰ বিজ্ঞানে জাৰি কৰিছে এই মুহূৰ্তত ব্ৰেক ব্ৰেকিং। কিয়নো বতৰ বিজ্ঞান কেন্দ্ৰৰ
সতর্কবাণী জারি করেছে। এই মত একটা অতি জরুরি খবর লই আইছো। অসমৰ লগতে অসমৰ কেবাখনো জিলাত হব ধারাহার বরষুণ। সতর্কবাণী জারি করেছে এই মুহূর্তত আজিপরা রাজ্যর হব ধারাহার বরষুণ। বরষুণের লগতে ঘন কুঁৱলীয়ে ছানি ধরব সমগ্র অসম আর ডিব্রুগড় তিনিচুকীয়া হোজাই হব প্রচণ্ড বরষুণ ঘন কুঁৱলী। তার লগতে আর কেইখনমান জিলা আছে যোরহাট গোলাঘাট পূব কার্বি আংলংতো হব ঘন কুঁৱলী। লগতে নগাঁও পশ্চিম কার্বি আংলং ডিমা হাসাওতো ঘন কুঁৱলী হব বলে সতর্কবাণী জারি করেছে। কাছাৰ করিমগঞ্জ হাইলাকান্দিক লৈ সতর্কবাণী জারি করেছে। আর ইতিমধ্যে আজিরপরা আগন্তক 27 ডিসেম্বর বতরে লব কাল রূপ। ঘন কুঁৱলী সময়ত বাহন চলতে সাবধান হোক। পাছৰ খবৰ আন এটা বৃহৎ ডাঙৰ খবৰ, কিয়নো আহি গ'ল নতুন SOP। এই মুহূৰ্তৰ আন এটা ডাঙৰ খবৰ, অসমত জাৰি হ'ল নতুন SOP। এতিয়াৰ পৰা আপুনি চিকিৎসালয় হস্পিটেললৈ গ'লেই কৰিব আপোনাৰ ক'ভিড পৰীক্ষা। আপুনি এতিয়া য'তেই বেমাৰ দেখাবলৈ গ'লে আপোনাক প্ৰথমে কৰিব লাগিব ক'ভিড পৰীক্ষা। লগতে হাইন্ধুৱাইনক লৈ এক ডাঙৰ খবৰ আহিছে, পরিস্থিতি সাপেক্ষে অসমত জারি করেছে নতুন SOP। ইতিমধ্যে এই ঘোষণা করেছে স্বাস্থ্যমন্ত্রী কেশব মহন্তই। এই মুহূর্তের ব্রেক ব্রেকিং কোভিডের সংক্রমণ বৃদ্ধি পাওয়ার পিছনে মন্তব্য স্বাস্থ্যমন্ত্রী কেশব মহন্ত। এটিপরা বাধ্যতামূলক হল কোভিড পরীক্ষা আর সকলতে করব লাগবে কোভিড পরীক্ষা। ভারতত কোভিডের নতুন ভেরিয়েন্ট সংক্রমণের পিছনে তৎপর অসম সরকার। ব্রেক ব্রেকিং, ইতিমধ্যে কোভিড পরীক্ষা করা হয়েছে বাধ্যতামূলক। হসপিটাললৈ গলেই প্রথমে করব আপনি কোভিড পরীক্ষা। কোভিডের নতুন ভেরিয়েন্টের দ্রুতগতি বিয়পার এই সিদ্ধান্ত গ্রহণ করেছে। কোভিডের নতুন ভেরিয়েন্ট JN.1 বর্তমান ভারতের দ্রুতগতি বিয়পার এই সিদ্ধান্ত গ্রহণ করে। পাছৰ খবৰ আন এটা বৃহৎ ডাঙৰ খবৰ, ৰাজ্যৰ লাখ লাখ শিক্ষাৰ্থী এতিয়াৰ পৰা বন্ধ হৈ গ'ল মেট্ৰিক পৰীক্ষা। হঠাৎ আজিৰ পৰা নাইকিয়া হৈ পৰিল ৰাজ্যৰ মেট্ৰিক পৰীক্ষা। লগতে শিক্ষাৰ্থীলৈ ডাঙৰ কেৱল ঘোষণা, লাখ লাখ পৰীক্ষাৰ্থীৰ বাবে এক ডাঙৰ খবৰ। এই মুহূৰ্তৰ এটা অতি জৰুৰী খবৰ, অতীত হ'ল এতিয়া অসমত মেট্ৰিক পৰীক্ষা। এতিয়াৰ পৰা আৰু মেট্ৰিক পৰীক্ষা নহয় বুলি ঘোষণা শিক্ষামন্ত্ৰীগৰাকীৰ। অসমৰ শিক্ষামন্ত্ৰীৰ এক ডাঙৰ ঘোষণা, এই মুহূৰ্তত অষ্টম নৱম শ্ৰেণীৰ দৰে হব দশম শ্রেণীর পরীক্ষা। দশম শ্রেণীর পরীক্ষা অনুষ্ঠিত করব সেবাই। আর কেন এটা দশম শ্রেণীর শ্রেণীরপরাই আরম্ভ হব সেবার, মেট্রিক হিসাবে না থাকিব এটা কোনো পরীক্ষা মর্যাদা। সলনি হল আনন্দরাম বৰুৱা বঁটা প্রদানও। পঞ্চম অষ্টম দশম শ্রেণীর উত্তীর্ণ হলে লাভ করব জলপানি। আনন্দরাম বৰুৱা বঁটাও লাভ করব শিক্ষার্থী সকলে। এটা ডাঙৰ খবর এই মুহূর্তের শিক্ষার্থী সকলের ভাবে। পাছৰটো খবৰ আন এটা ডাঙৰ খবৰ, কিয়নো ইতিমধ্যে আপুনি নতুন বৰ্ষৰ প্ৰাকখনতে গাড়ী উলিয়াই নিলে, বাইক উলিয়াই নিলে ভৰিব লাগিব 10,000 টকা জৰিমনা। এটা অতি জৰুৰী খবৰ আহিছে, খ্ৰীষ্টমাছ নৱবৰ্ষৰ মাঘ বিহুৰ বুলি একচন আৰম্ভ অসম আৰক্ষীৰ। এতিয়াৰ পৰা আপুনি গাড়ী উলিয়াই নিয়াৰ আগত 10 বাৰ ভাবক, কোনো লোকে দুৰ্ঘটনা সংঘটি কৰিব নোৱাৰিব। লগতে সুৰাপান কৰি দুৰ্ঘটনা সংঘটিত কৰিলেই ৰঙা ঘৰলৈ যাব লাগিব। ইতিমধ্যে একশন আরম্ভ হয়েছে পরিবহন বিভাগের আরক্ষীর। 24 ঘণ্টে অতন্ত্র প্রহরী হিসাবে থাকিব অসম পুলিশ। পুলিশ প্রশাসন পরিবহন বিভাগের এক জরুরি নির্দেশনা এই মুহূর্তের এক ব্রিক ব্রেকিং। জিলায় জিলায় ঘুরব এনফোর্সমেন্টর ইন্টারসেপর বাহন। পাছৰ খবৰ, ৰাজ্যৰ লাখ লাখ মুছলমানৰ বাবে এটা ডাঙৰ খবৰ আহিছে। ইতিমধ্যে কৰ্ণাটকৰ কংগ্ৰেছ চৰকাৰ হোৱাৰ পিছতে ডাঙৰ সিদ্ধান্ত, কৰ্ণাটকৰ কংগ্ৰেছ চৰকাৰ বৃহৎ সিদ্ধান্ত। কৰ্ণাটকৰ চৰকাৰে প্ৰত্যাহাৰ কৰিলে হিজাবক লৈ থকা নিষেধাজ্ঞা। BJP চৰকাৰ যোৱাৰ পিছতে এতিয়া পুনৰ সকলোৱে হিজাব পিন্ধি সকলোতে যাব পাৰিব স্কুল কলেজ ৰাজহুৱা স্থানত। শিক্ষানুষ্ঠানত হিজাব পিন্ধি যাব পাৰিব এতিয়া ছাত্ৰীসকলে। পূৰ্বে BJP চৰকাৰে হিজাবৰ ওপৰত জাৰি কৰিছিল নিষেধাজ্ঞা। সর্বোচ্চ ন্যায়ালয়টো এই বিষয়ক লৈ চলি আছে বিচার। ইয়ার মাজতে কর্ণাটকের মুখ্যমন্ত্রী সিদ্ধারামায়ার বৃহৎ সিদ্ধান্ত আর BJP কাপড় পোশাকক লৈ রাজনীতি।